বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ প্ৰথম উপন্যাস হৈছে ৰাজপথে ৰিঙিয়ে। সূৰ্যোদয়ৰ পৰা সূৰ্যাস্তলৈকে এটা দিনত মোহন নামৰ এজন বিপ্লৱী যুৱকৰ চিন্তা আৰু কাৰ্যৰ বিৱৰণেই উপন্যাসখনৰ বিষয়বস্তু। মোহনে ভাৰতে স্বাধীনতা লাভ কৰা দিনটোত আন দহজনৰ দৰে আনন্দ অনুভৱ কৰিব পৰা নাই, বৰং তেওঁ অনুভৱ কৰিছে যে এই ৰাজনৈতিক স্বাধীনতা মাথো এমুঠিমান মানুহৰ বাবেহে হ'ব। এই স্বাধীনতা মিছা। এনেধৰণৰ ভাবচিন্তাৰ মাজেৰে একান্তভাৱে দিনটো কটোৱা মোহন নামৰ চৰিত্ৰটোৰ কাৰ্যকলাপেই ৰাজপথে ৰিঙিয়াই উপন্যাসখনিৰ মূল বক্তব্য। এতিয়া আমি চাওঁ উপন্যাসখনৰ মূল কাহিনীভাগ। যশস্বী উপন্যাসিক বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ ৰাজপথে ৰিঙিয়াই উপন্যাসৰ কাহিনী আৰম্ভ হৈছে মোহন নামৰ বিপ্লৱী চৰিত্ৰটিক কেন্দ্ৰ কৰি। মোহন এজন পুলিচ ইন্সপেক্টৰ বিমল শইকীয়াৰ পুত্ৰ। বিমল শইকীয়াৰ চাৰিটা সন্তান, দুজন পুত্ৰ আৰু দুগৰাকী কন্যা। ছোৱালী দুজনী বিয়া দি উলিয়াই দিছে। ডাঙৰ পুত্ৰ মোহনে কলেজীয়া শিক্ষা সাং কৰি আহিছে। দ্বিতীয় পুত্ৰ কলেজতে অধ্যয়নৰত। মাক বাপেক দুয়োৰে কল্পনা কৰিছিল যে মোহন ডাঙৰ হৈ ঘৰৰ মুখ উজ্বলাব আৰু এখন ধুনীয়া ঘৰ হ'ব। এটুকুৰা মৰম কোমল মাটিত তেওঁলোকৰ জীৱন শেষৰ জীৱন নিয়াৰিকৈ চলি যাব। বাপেকে মোহনক কৈছিল, তই মোতকৈ খুব উধাব লাগিব, IPS হ'ব লাগিব। কলেজত পঢ়োঁতে সি সেই ভাৱ লৈ পঢ়া শুনা আৰু সাজ পাৰ কৰিছিল। ইংৰাজৰ দিনত অসমীয়া চোকা ল'ৰাই ICS আৰু IPS হোৱাৰ আদৰ্শ চকুৰ আগত ৰাখিছিল, কিন্তু সেই আদৰ্শ বেলেগ এটা আদৰ্শৰ হেঁচাত ভাগি চুচুৰময় হৈ গ'ল। মোহনে প্ৰগতিবাদী আদৰ্শ গ্ৰহণ কৰি দেউতাকৰ বিষয়া জীৱনৰ মূল ভেটিটোকে ভাঙি দিলে। সেই মূল ভেটি আছিল বিদেশী চৰকাৰৰ প্ৰতি আনুগত্য, ফলত বাপেকৰ লগত মোহনৰ মতভেদ ঘটিল। এই মতভেদে 42ৰ আন্দোলনৰ পৰা 47লৈকে 7 বছৰ অতিক্ৰম কৰিলে। 42ৰ আন্দোলনত যোগ দিয়াৰ সময়তে এই বিচ্ছেদ ঘটিছিল। মোহনে কলেজৰ পৰা আহি ডিব্ৰুগড়ত আন্দোলনৰ সাংগঠনিক কামত নামি পৰিছিল। সিহঁতৰ ঘৰ হৈ পৰিছিল বিপ্লৱীৰ আড্ডা। চোৰাংচোৱা মুখে উচ্চ পুলিচ বিষয়াই এই কথা গম পাই বাপেক বিমল শইকীয়াক সাৱধান কৰি দিলে। বাপেকৰ তেতিয়া DSP লৈ প্ৰমোচন হোৱাৰ কথা বতৰা চলি আছিল। পুতেকক নিজে লগ ধৰি সাৱধান কৰি দিবলৈ তেওঁ এদিন ঘৰ ওলালি। দেখিলে ঘৰত এসোপা ভলণ্টিয়াৰ। দেখিয়েই বাপেক গৰজি উঠিল, মোৰ ঘৰত বিপ্লৱীৰ সভা হ'বলৈ দিব নোৱাৰোঁ। বাপেকৰ গৰ্জন শুনি মোহনৰ লগৰীয়াবোৰে তাৰ পৰা বিদায় লৈ গুচি গ'ল। মোহনৰ মন অভিমান আৰু আঘাতত বিদ্ৰোহী হৈ উঠিল। এই বাপেকৰ লগত পুতেকৰ সংঘাতৰ সূত্ৰপাত। সেইদিনাৰ পৰা মোহনে ঘৰৰ পৰা আঁতৰি ফুৰিবলৈ ধৰিলে। তাৰ ভাৱ হ'ল তাৰ ঘৰ নাই। কেতিয়াবা আলহীৰ দৰে আহিলেও তাৰ কোঠাটোত চোৰৰ দৰে আহি ৰাতি শুৱেহি, পুৱা ওলাই যায়, বাপেকক লগ নাপায়। তথাপি বাপেকে তাৰ মন ঘূৰাবলৈ পুলিচ চাহাবৰ চাকৰিৰ বাবে পৰীক্ষা দিবলৈ ক'লে, কিন্তু সি সন্মত নহ'ল। সি যেতিয়া জেলত পৰিল তেতিয়া বাপেকৰ তাৰ প্ৰতি অসন্তুষ্টি আৰু বাঢ়িল। জেললৈ গৈ এদিনো পুতেকক দেখা নকৰিলে, ফলত দুয়োৰে মাজত মানসিক ব্যৱধান আৰু অধিক ব্যাপক হৈ পৰিল। জেলৰ পৰা ওলাই আহি সি বনুৱা সংগঠনত নামি ঘৰলৈ সম্পূৰ্ণ পিঠি দিলে। বাপেকে তাৰ কাম কাজত বাধা নিদিয়া হ'ল। পুতেকৰ চৰকাৰী বিৰোধী কাৰ্যৰ অজুহাত দেখুৱাই চৰকাৰে তেওঁ DSP লৈ হ'বলগীয়া পদোন্নতি বন্ধ কৰি থলে। বাপেকৰ মনলৈ নিৰাশা আহিল। স্বাধীনতাৰ পোহৰ অহাৰ লগে লগে বাপেকৰ মনলৈ পাৰিবাৰিক উন্নতিৰ এটা নতুন আশা উভতি আহিল। তেওঁ ভাবিলে পুতেকে এতিয়া আন্দোলনৰ পথ পৰিহাৰ কৰি ৰাষ্ট্ৰসেৱাৰ পথ বাছি ল'ব। কিন্তু পুতেকে সেই পথো গ্ৰহণ নকৰিলে, নিজৰ পথতে অবিচল হৈ ৰ'ল। আনকি স্বাধীনতাকো সি ভুৱা স্বাধীনতা বুলি আখ্যা দিলে। তথাপি বাপেকে চেষ্টাৰ কুটি কৰা নাই। শেষবাৰৰ বাবে চেষ্টা চলালে মুখ্যমন্ত্ৰীক দেখা কৰি পদবী এটা ল'বলৈ তাক মাকৰ দ্বাৰা উপদেশ দিলে, কিন্তু এই সুযোগো সি দলিয়াই পেলালে। সি কেৱল সেৱক হ'ব বিচাৰে। এই শাসন, এই সমাজ ব্যৱস্থাৰ লগতে বাপেকে যেনেদৰে আপোচ কৰি চলিছে, সি তেনে আপোচ নকৰে। বনুৱা মজদুৰ স্বাৰ্থত তাৰ জীৱনৰ অকাতৰে মিলাই দিছে। এনেদৰে বাপেক পুতেকৰ মাজত দূৰত্ব বৃদ্ধি পাই গৈ থাকিল। বাপেক মালিক তথা চৰকাৰৰ ফলীয়া, সি বনুৱা মজদুৰৰ ফলীয়া। মিতাতলি চাহ বাগিচাত সেই প্ৰভেদ আৰু অধিক স্পষ্ট হৈ পৰিল। বাপেক যেতিয়া চাহাবৰ বংলাত, সি তেতিয়া মজদুৰৰ ঘৰত। ট্ৰেড ইউনিয়নৰ নেতৃত্ব, বাপেকৰ লগত মনোমালিন্য, নিজ ঘৰ ত্যাগ কৰি বনুৱা মজদুৰৰ স্বাৰ্থৰ হকে আন্দোলন কৰি থকা মানসিক অৱস্থাৰ সময়তে মোহনৰ জীৱনলৈ আহিছিল যৌৱনৰ সম্ভ্ৰান্ত আলহী প্ৰেম। একেটা চুবুৰীৰে চাহ বাগানৰ মালিক নন্দন বৰুৱাৰ জীয়ৰী আইকনে তাৰ মন অধিকাৰ কৰি লৈছে।
ধনী বাপেকৰ সন্তান হলেও আইকন মোহনৰ আদৰ্শৰ। সেইবাবে দুয়োৰে মাজত প্ৰেমে দৃঢ়ভাৱে খোপনি পুতি ল'বলৈ সুযোগ পালে। কলেজত পঢ়ি থকা সময়ত মোহনৰ সাহিত্য প্ৰতিভা দেখি আইকনে তাক ফাউণ্টেইন পেন এটা উপহাৰ দি কৈছিল, তুমি অসমৰ এজন ডাঙৰ সাহিত্যিক হ'বা। কিন্তু তাৰ ব্যৱহাৰ হ'লগৈ বনুৱা আন্দোলনৰ বাবে দৈনন্দিন প্ৰচাৰ সাহিত্য, পোষ্টাৰ, লিফলেট, পেম্ফলেট ইত্যাদি লিখাত। মোহনে ঘৰুৱা জীৱন এৰি জাতীয় জীৱনলৈ ওলাই আহিল। আইকনৰ প্ৰেম, বিয়া কৰোৱাৰ বাবে মাকৰ উপদেশ, দেউতাকৰ ইচ্ছা, এইবোৰ একোৱেই তাক টলাব নোৱাৰিলে। তাৰ মতে বিপ্লৱেহে সমাজৰ পৰিৱৰ্তন কৰিব পাৰে। চামছেৰ, মদন শৰ্মা, ৰজত দোকানী, গোলাপ, অৰ্জুন, নিৰঞ্জন, অপৰাজিতা, নৰবিবি, খুটিংলা, লক্ষ্মী, বাছালাল আদি তাৰ সহযোগী তথা বিশ্বস্ত কমৰেড, সকলোৱে মিলি অন্যায়ৰ প্ৰতিবাদ কৰিছে, শোভাযাত্ৰা উলিয়াইছে, ধৰ্মঘটৰ আয়োজন কৰিছে, অন্যায়ভাৱে শ্ৰমিকক কামৰ পৰা বৰ্খাস্ত কৰা, বিপ্লৱ দমনৰ বাবে পুলিচৰ সহায়ত গ্ৰেপ্তাৰ কৰোৱা আদি ঘটনা ক্ৰমান্বয়ে বৃদ্ধি পাবলৈ ধৰিছে। তথাপি মোহনৰ আন্দোলন থমকি ৰোৱা নাই। এনে বহু সংঘাতৰ মাজেৰে বহু প্ৰতীক্ষিত ভাৰতবৰ্ষৰ প্ৰথম স্বাধীনতা দিৱস 15 আগষ্ট আহি পালে। মোহনৰ নিচিনা বিপ্লৱীহঁতৰ মতে এই স্বাধীনতা ভুৱা স্বাধীনতা। তেওঁলোকৰ প্ৰশ্ন, যদি জনতাই স্বাধীনতা পাইছে ক'ত সেই জনশাসন? মাটিৰ ওপৰত সমাজৰ অধিকাৰ ক'ত? খেতিৰ ওপৰত কৃষকৰ স্বত্ব ক'ত? ক'ত বনুৱাসকলৰ আত্মপ্ৰতিষ্ঠাৰ দিহা? ক'ত তেওঁলোকৰ জীয়াই থকাৰ অধিকাৰ? মোহনহঁতে উপলব্ধি কৰে এই স্বাধীনতা আমাৰ নহয়, জনতাৰ নহয়। ই ধনীৰ, পুঁজিপতিৰ, চোৰাং বেপাৰীৰ, মিল মালিকৰ, জমিদাৰৰ স্বাধীনতা। সেইবাবে মোহনে ভাৰতৰ স্বাধীনতা লাভৰ সেই দিনটোত আন বহুতৰ দৰে আনন্দত আত্মহাৰা হ'ব পৰা নাই। স্বাধীনতা দিৱসৰ নামত চাৰিওফালে উৎসৱমুখৰ পৰিৱেশ। মন্ত্ৰী, নেতা, পালিনেতাসকলে পতাকা উত্তোলন, বক্তৃতা দিবলৈ ৰঙীন ৰভা নিৰ্মাণ কৰা হৈছে। জনতাৰ সোঁত বৈছে, কিন্তু এই দিনটোত মোহনহঁত স্বাধীনতাৰ সোৱাদৰ পৰা বঞ্চিত। তেওঁলোকৰ মতে খাবলৈ ভাত নাই, পিন্ধিবলৈ কাপোৰ নাই, আমাৰ গাত কি স্বাধীনতা লাগিব? নিৰ্দিষ্ট সময়ত মুখ্যমন্ত্ৰীয়ে স্বাধীনতা দিৱস উপলক্ষে বক্তৃতা দিবলৈ মঞ্চত উঠিল। সকলোকে স্বাধীনতা দিৱসৰ উলগ যাচিলে। তাৰপিছত স্বাধীনতা আন্দোলনৰ শ্বহীদ আৰু কৰ্মীসকললৈ শ্ৰদ্ধাঞ্জলি জনালে। মানুহবোৰে হাত চাপৰি দিলে। স্বাধীনতা দিৱস আৰু দেশ বিভাজনৰ ভাষণত তেওঁ বিকৃত ব্যাখ্যা আগবঢ়ালে। লগতে মোহনহঁতে শ্ৰমিক বনুৱাসকলক ভুল পথেৰে পৰিচালনা কৰা বুলি দোষাৰোপ কৰিলে। মুখ্যমন্ত্ৰীৰ মতে নেতাসকলে বিপ্লৱৰ বাবে বনুৱাসকলক উচতাইছে। বিপ্লৱৰ বিৰুদ্ধে কৰা এনে মন্তব্যৰ পিছত মজদুৰসকলে হাতত ৰঙা পতাকা লৈ প্ৰতিবাদ কৰি ধনী দিবলৈ ধৰিলে। ইয়ে আজাদী ঝুঠাহে, দেশ কি জনতা ভুখীহে। পৰিস্থিতি অনুকূল যেন নেদেখি মুখ্যমন্ত্ৰীয়ে খৰখেদাকৈ মঞ্চ ত্যাগ কৰিলে। স্বাধীন অসমৰ মন্ত্ৰীয়ে ভাষণ দিয়া এই সভাত মোহনৰ ভাষণ দিয়াৰ অনুমোদন নাছিল। তথাপি সি মাইকৰ ওচৰলৈ গৈ বিপ্লৱী বক্তৃতা দিবলৈ আৰম্ভ কৰিলে। সেই দিনটোত পোৱা স্বাধীনতাৰ বিৰুদ্ধে চৰকাৰৰ বিৰুদ্ধে, ফলত সি পুলিচৰ ৰোষত পৰিল। পুলিচে তাক মুখত সোপা দি মঞ্চৰ পৰা নমাই আনিলে আৰু গ্ৰেপ্তাৰ কৰি জেললৈ লৈ গ'ল। মোহনক গ্ৰেপ্তাৰ কৰাৰ লগে লগে জনতাৰ মাজত হুলস্থুল লাগিল। মানুহবোৰ মঞ্চৰ ফালে দৌৰিবলৈ ধৰিলে। জনতাক ছত্ৰভংগ দিয়াৰ বাবে পুলিচে লাঠিচাৰ্জ কৰিলে, মোহনক জেলত ভৰালে। অলপ পিছত দেখিলে তাৰ সহযোগী চামছেৰ, অৰ্জুন, ৰজত দোকানী আদিকো জেললৈ নিছে। সন্ধ্যা নামিছে। জেলৰ বাহিৰে ভিতৰে লাইটসমূহ জ্বলি উঠিছে। খিৰিকীয়েদি বাহিৰলৈ চাই মোহনে তিনিগৰাকী মানুহ দেখা পালে। সেই ত্ৰিমূৰ্তি হ'ল মাক, অপৰাজিতা আৰু আইকন। সি তেওঁলোকৰ ওচৰলৈ গ'ল, কিন্তু তেওঁলোক আৰু মোহনৰ মাজত আছিল এখন বেৰ। কিছু সময়ৰ পিছত বন্দীবোৰক ফাটেকলৈ নিয়া হ'ল, মোহনক এটা চেললৈ নিয়া হ'ল। তাত চাৰিওফালে নিৰ্জনতা, তথাপি তেতিয়াও তাৰ শ্বাস প্ৰশ্বাসত মুক্তিৰ বতাহ বলিছে। মানৱতাৰ চিতাজুৰি কিমান দিন জ্বলিব? মানুহ বহি নাথাকে। মানৱতাই ন সংকল্প লৈছে, মংগলময় সুন্দৰ আৰু সত্যময় ভৱিষ্যত নিৰ্মাণৰ বাবে সিহঁতৰ দৰে বহুত অনামী লোকে দ্বিধাহীন অঞ্জলি দান দিছে। সি বিশ্বাস কৰে এই পথেদিয়েই মানুহৰ মুক্তি আহিব, এই পথেদিয়েই ধৰণী ধুনীয়া হ'ব। শেষত সি অনুভৱ কৰিছে জেইল ৰাজপথৰ যাত্ৰীৰ বাবে অনুপম প্ৰসাদ। এইদৰে ভাৰতৰ প্ৰথম স্বাধীনতা দিৱস 15 আগষ্টৰ এটা দিনত সংঘটিত হোৱা ঘটনাক লৈ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ ৰাজপথে ৰিঙিয়াই নামৰ উপন্যাসখনৰ কাহিনীভাগ গঢ় লৈ উঠিছে। এইখিনিয়ে হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ ৰাজপথে ৰিঙিয়াই উপন্যাসখনৰ মূল কাহিনী।